নমস্কাৰ মোৰ ইউটিউব পৰিয়ালটোৰ সকলোকে খবৰ নিশ্চয় আপোনাৰ ভাল আজি মই এই ভিডিঅটোৰ জৰিয়তে বৰপেটা মেডিকেল কলেজৰ কেম্পাছৰ ভিউ এটা লৈ আহিছোঁ মই ভাবোঁ আপুনি ভিডিঅটো শেষলৈকে চাব স্কিপ নকৰাকৈ কাৰণ কিয় আপুনি এই ভিডিঅটোৰ জৰিয়তে গোটেই কলেজখন দেখা পাব আৰু লগতে ক'ভিড ৱাৰ্ডটো দেখা পাব চ' আপুনি ভিডিঅটো স্কিপ নকৰাকৈ শেষলৈ চাই যাওক আপুনি যদি মেইন গেটেৰে আহে দুটা ৰাস্তা পাব এটা আপোনাৰ লেফ্ট ছাইডত যোৱা এটা ৰাইট ছাইডত যোৱা আৰু আপুনি ৰাইট ছাইডে গ'লে আপোনাৰ পাব মেডিকেলখন আৰু মই যোনপিনে গৈ আছোঁ লেফ্ট ছাইডে সেইটো পিনে পাব কলেজখন যদিও এতিয়া মই মেডিকেলৰ পৰা গৈ আছোঁ সেইকাৰণে আপোনাৰ অলপমান উল্টা উল্টা টাইপ লাগিবও পাৰে আৰু এটা কথা কৈ থৈ দিওঁ মেডিকেল কলেজত আমাৰ ইয়াতে ড্ৰেছ আছে আপুনি ড্ৰেছৰ কালাৰটো যদি জানিব বিচাৰে তেনেহ'লে ইয়াৰে প্ৰস্পেক্টাছ বা অফিচিয়েল ৱেবছাইটত চেক কৰি ল'ব পাৰে এতিয়া মই কলেজৰ ফালে গৈ আছোঁ আৰু এই যে বিল্ডিংটো দূৰৰ পৰা দেখি আছে আপোনালোকে ইয়াতে ক্লাছ হয় আৰু বাহিৰত কোনটো ফ্ল'ৰত কি ক্লাছ হয় ক'ত আছে গোটেইখিনি ডিটেইলছত এখন আপোনাৰ ছাইনবোৰ্ড আছে তাতে গোটেইবোৰ দিয়া আছে চ' আপুনি ইয়াতে চেক কৰি ল'ব পাৰে আপুনি কোনটো ফ্ল'ৰত যাব গোটেই কোনটো ফ্ল'ৰত কি ক্লাছ হয় তাৰে ডিটেইলছ আছে আৰু বাহিৰখন ধুনীয়াকৈ সজাই থৈ দিয়া আছে ফুল চুল দি কেনে আৰু আপুনি ইয়াতে অবাবত ঘূৰি ফুৰাটো নিষেধ বুলি এখন পোষ্টাৰ লগাই থৈ দিয়া আছে লগতে মাস্কখন পিন্ধক আৰু ইপিনে আপুনি ভিতৰত সোমাই কেনে ৰেগিং নট এলাও বুলি কেনে এখন ডাঙৰ চাই পোষ্টাৰ পাব লগত ইয়াতে আছে হেল্পৰ কাৰণে আপোনাক যদি কিবা আপুনি যদি কিবা প্ৰব্লেমত ফচে তেনেহ'লে ইয়াতে সুধি ল'ব পাৰে এইফালে আপুনি এখন সৰু চাই কেণ্টিন আছে আৰু ভিতৰখন দেখাই আছোঁ এইখন হৈছে ৰেগিং নট এলাউৰ পোষ্টাৰখন আৰু লগতে এইটো হৈছে গোটেই ফাৰ্ষ্ট সোমাই আপুনি যিটো হল পাব তাৰে ভিউটো হয় আৰু ইয়াতে কিবা আছিলে সেইকাৰণে গোটেই চকীবোৰ পাৰি থৈ দিয়া আছে এইফালে আছে প্ৰিন্সিপাল ছাৰৰ ৰুম আৰু এইফালে আপোনাক মই অকণমান পিছত লৈ গৈ দেখুৱাম আৰু ইয়াতে আছে প্ৰফেচাৰৰ লিষ্টখিনি গোটেইবোৰ মোৰ পিছফালে মানে সন্মুখত যিখিনি আপুনি লিষ্ট দেখা পাইছে সেইখিনি প্ৰফেচাৰৰ লিষ্ট এইফালে এটা লিফ্ট আছে আৰু আপুনি ওপৰত যাব পাৰে এইটো হৈছে লিফ্টটো নেক্সট লিফ্টৰ ছাইডেৰে আহিলে আপুনি পাব ডিপাৰ্টমেণ্ট অফ এনাটমি ইয়াতে আপোনাৰ এনাটমিৰ ক্লাছ হয় আৰু এয়া আপুনি দেখিয়ে আছে মানুহ দুনো নাই যিহেতু মই ভিডিঅ' বনাওঁ ছানডে সেইকাৰণে মানুহ নাথাকে তো এয়া গোটেইখিনি এনাটমিৰ হয় লগতে ইয়াতে এটা সৰু চাই ইলেক্ট্ৰনিক ৰুম আছে ইয়াৰ পৰা গোটেই কলেজৰ ক্লাছ মানে ক্লাছৰুমবোৰত কাৰেণ্টবোৰ যায় ইয়াতে আপুনি ডাঙৰ ডাঙৰ বস্তুবিলাক দেখি কেনে গম পাই আছে এইটো হৈছে ইলেক্ট্ৰনিক ৰুম যদি আপুনি কলেজখনত সোমাই ৰাইট ছাইডে যায় তেনেহ'লে দেখা পাব এইটো এটা নটিছ বৰ্ডৰ বক্স নেক্সট আপোনাৰ এইফালে আছে টয়লেট এইটো হৈছে জেন্টছ টয়লেট আৰু সন্মুখৰ ফালে এইফালেদি গ'লে আপুনি পাব প্ৰিন্সিপাল ছাৰৰ ৰুম আৰু ক্লাছৰুমবোৰো আছে এইটো হৈছে প্ৰিন্সিপাল ছাৰৰ ৰুম আৰু এইফালে ডিপাৰ্টমেণ্টবোৰ আছে মোৰ ওচৰত থকা ডিপাৰ্টমেণ্টটো এইফালে সোমায়ে ফাৰ্ষ্ট আপুনি পাব বায়'কেমেষ্ট্ৰিৰ ডিপাৰ্টমেণ্টটো ইয়াতে ষ্টাৰ্ট হৈ যায় লগতে এইফালে প্ৰফেচাৰবোৰৰ ৰুম আছে নেক্সট এইটো এটা ৰুম আৰু সন্মুখৰ ফালে গৈ আপুনি গোটেই ক্লাছৰুমবোৰ পাব আৰু ইয়াৰে ছাইডত আছে এইটো লেডিজ টয়লেট এতিয়া আপুনি সন্মুখৰ ফালে চিধা গ'লে পাব প্ৰিন্সিপাল ছাৰৰ ৰুম আৰু ইয়াতে এখন বহুত ধুনীয়া ফটো ফ্ৰেম আছে অসমৰ চাহ বাগানৰ ওপৰত চ' এইখিনি আছিল কেম্পাছৰ ভিউটো কলেজৰ আৰু এতিয়া মই ক'ভিড ৱাৰ্ডটো দেখাম ক'ভিড ৱাৰ্ডটো মেডিকেলৰ লগতে নাই য'ত আপুনি টিকেট কৰে তাত আপুনি ক'ভিডৰ কাৰণে টিকেট কৰিব নালাগে এইটো ইয়াতে এক্সট্ৰা কৰি আছে ৰিচেপশ্যন লিখা আছে দেখিছে
ইয়াতে আপুনি নিজৰ নামটো ৰেজিষ্টাৰ কৰিব পাৰে ফার্স্ট ফুমাই কেনে আপুনি নামটো ৰেজিষ্টাৰ কৰাৰ কাৰণে ঠাই পাব এই মোৰ সন্মুখত মানে ভিডিঅটোত আপুনি দেখি আছে নেক্সট আপুনি সিধা কৰি গলে দুটা সাইড পাব তাৰে লেফট সাইডত আপোনাৰ এইফালে দেখি আছে লেফট সাইডত কিছুমান বেড ৰখা হৈছে ইমাৰজেন্সি টাইমৰ কাৰণে আৰু ৰাইট সাইডত আপোনাৰ কোভিড টেষ্ট কৰা হয় So, as you video to Iman Hini Asil, Barpeta Medical College or campus or view to logote COVID word to Arupuni video to Hekoloik as I said, and I will thank you so much. Aru Apuni Mursenil to Nutunko, I said today, then I will send it to subscribe for you, sort of a bell icon to press for it about Toba, Aronkoma, Agolo, and Ukata College campus or view at a lawyer him. Aru video to Halagil, like, share, or comment. Kuriko.